এই চিৰসেউজ অঞ্চলত অৱস্থিত বিদ্যালয়খনলৈ আজি 2023 চনত পদাৰ্পণ কৰা গুণোৎসৱৰ শ্ৰদ্ধাৰ বিষয়া শ্ৰীযুত ললিত চন্দ্ৰ বৰা, শ্ৰদ্ধাৰ শ্ৰীযুত প্ৰণৱজ্যোতি বৰা আহি আমাৰ মাজত উপস্থিত হৈছেহি। আমি দুয়োগৰাকী বিষয়াকে আমাৰ বিদ্যালয়ৰ মাতৃগোট বিদ্যালয় পৰিচালনা সমিতি তথা শিক্ষক শিক্ষয়িত্ৰীৰ তৰফৰ পৰা উষ্ম আদৰণি জনাইছোঁ, স্বাগতম জনাইছোঁ। আৰু আমি মাতৃগোটৰ ফালৰ পৰা সৰ্বপ্ৰথমতে বিষয়াদ্যক এখনি অসমীয়াৰ স্বাভিমান এখনি গামোচাৰে আদৰণি জনাইছোঁ। শ্ৰীযুত ললিত চন্দ্ৰ বৰা, তেখেতক ধন্যবাদ জনাই তেখেতৰ পিছতে আমি আদৰিছোঁ শ্ৰীযুত প্ৰণৱজ্যোতি বৰা। আৰু আমাৰ বিদ্যালয় পৰিচালনা সমিতিৰ মাননীয় সভাপতি শ্ৰীযুত গণেশ বাহাদুৰ থাপাদেৱে ললিত চন্দ্ৰ বৰাদেৱক এটি ফুলৰ কুকিৰে আদৰণি জনাইছে। তেখেতৰ পিছতে আমি শ্ৰীযুত প্ৰণৱজ্যোতি বৰাক আমাৰ উপসভাপতি প্ৰণৱজ্যোতি গগৈয়ে আদৰণি জনাইছে। হয়, থেংক ইউ। স্বাগতম জনাইছোঁ। আমাৰ স্কাউট আৰু গাইডৰ দুগৰাকী ছাত্ৰীয়ে অভিবাদন জনাব। অকণমান আগবাঢ়ি দিয়ক, আহক ছাৰ। আপোনালোকৰ গাইডৰ আৰু স্কাউটৰ হয় হয়, আমাৰ 98ৰ পৰাই আছে। আহক ছাৰ। বাওঁহাতে মঞ্চক এটা দিব ছাৰ। নাম কি তোমাৰ? Thank you. আমি এবাৰ আনিমহে আৰু ধৰক হয় মই আছিলোঁ এতিয়া আকৌ একেলগে ট্ৰেইনত লৈ গৈছে। মই আপোনাৰ নাই কোৱা এটা ৰেলীত যাব পাৰিম নেকি? হয়, সাবধান, বিশ্রাম, সাবধান, বিশ্রাম, সাবধান। Drill 1, 1, 2, 3, 4, 1, 2, 3, 4, 3, 2, 1. 2, 3, 4, 1. 2,
কোনে প্ৰাৰ্থনা আৰম্ভ কৰা প্ৰাৰ্থনা আৰম্ভ Om Satma Sadgamaya Om Sma Jyotigamaya Mitrama Mitrangamaya Om Santi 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 Besram সুপ্ৰভাত আজি ইংৰাজী 2023 চনৰ ফেব্ৰুৱাৰী মাহৰ 2 তাৰিখ অসমীয়া লেখে মাঘ মাহৰ 18 তাৰিখ বৃহস্পতিবাৰ আজিৰ দিনটোৰ তাৎপৰ্য 1988 চনৰ আজিৰ দিনটোতে অসমীয়া সাহিত্যিক ত্ৰৈলোক্যনাথ গোস্বামীৰ মৃত্যু হৈছিল ধন্যবাদ মন লুগাৰ মানে পেণ্ডামিক ব্ৰেণ্ড বিগৰ মতে নজনাটো লাজৰ কথা নহয় শিকিবলৈ যত্ন নকৰাটোহে লাজৰ কথা স্বাস্থ্য মানে আমি সদায় বিশুদ্ধ পানী খাব লাগে কুইজ বৰ্তমান অসমৰ সাহিত্য সভাৰ সভাপতিগৰাকীৰ নাম কি? সূৰ্য কুমাৰ হাজৰিকা হৈছে। জুই জ্বলাত সহায় কৰা গেছবিধৰ নাম কি? অসমীয়া চুটিগল্প ৰসফুল হাতৰ দীঘলকৈ পুখুৰী, চুটুকীয়া ঘাট, বতিজোপা কলগছ, এখনে পাত। জিভা ভাত আছে ডাল নাই কথা আছে মাছ নাই তাকে চাই জ্ঞান পায় বস্ত্ৰ গোপিনী, এখনে পিঠা, গাইজনী গাভিনী হৈছে গাখীৰখিনি মিঠা হৈছে। Good morning to all. Respected headmaster, today's chief guest, teachers and all my dear friends. Today I am going to speak a few lines on success. Success is not something which we achieve in a day. It is a process of achieving our goals. Success will not be born. In order to be successful, an individual has to set up goals and work for them. Success will come to us if we achieve our goals in it. Thank you. সুপ্ৰভাত শুভবাৰ্তা ব্ৰহ্মপুত্ৰৰ শক্তি অসমীয়া জাতি ভাষা সংস্কৃতি জীয়াই ৰাখিবলৈ হ'লে বিভিন্ন জনগোষ্ঠীৰ সংস্কৃতি ভাষা আমি জীয়াই ৰাখিব লাগিব বিষ্ণুপ্ৰসাদ ৰাভা এতিয়া মই পঢ়িবলৈ লৈছোঁ নিয়মীয়া বাৰ্তা কাকতৰ কেইটামান ঘাই বাতৰি মোদী চৰকাৰৰ অন্তিমখন পূৰ্ণাংগ বাজেট সীতাৰমণৰ মধ্যবিত্তিক ৰেহাইৰে জনবজাৰমুখী বাজেট অসম সাহিত্য সভাৰ অধিৱেশনৰ দ্বিতীয় দিন জাতীয় স্বাৰ্থত একেটা ছাতিৰ তলত থকা আহ্বান সভাপতিৰ
অস্কাৰ বিজয়ী শিল্পীৰ কৰ্ণচাৰ্ট 4 পিছলৈ অভূতপূৰ্ব সঁহাৰি বৰ্ষাপাৰাত A.R. ৰহমানৰ সংগীতত মোহাচন্ন হাজাৰ হাজাৰ অনুৰাগী গুৱাহাটীত উপস্থিত 91 গৰাকী প্ৰতিনিধি জাকে জাকে কাজিৰঙা দৰ্শন এতিয়া কেইটামান খেলৰ বাতৰি প্ৰথম দিনাই অভিযানত নামিব অসমৰ পুৰুষ মহিলা দল আজিৰে পৰা গুৱাহাটীত ছিনিয়ৰ ৰাষ্ট্ৰীয় ভলীবল প্ৰতিযোগিতা ইতিহাস ৰচনাৰে ক্ৰীড়াৰ বাবে বাজেটত ধাৰ্য ৩,৩৯৭ কোটি পূৰ্ণতা পৰীক্ষা কৰা সংকল্প ল'বলৈ সাজু হোৱা এইখন আমাৰ বিদ্যালয় বিদ্যালয়খন আমাৰ আপোন আমি সদায় বিদ্যালয়লৈ বিদ্যালয়ৰ সকলো নীতি নিয়ম মানি চলিম শিক্ষক আৰু জ্যেষ্ঠসকলে প্ৰতিটো কথাই মনোযোগেৰে অসম সংগীত আৰম্ভ কৰা दोनों तरफ से लाइन तोड़